নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। তো আপোনালোকৰ যিখিনি ৰিক্ৰুইটমেণ্ট আহিছিলে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আৰু ভেটেনেৰি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, তাতে 2000 অধিক ভেকেঞ্চি আছিলে। আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ যিখিনি ভেকেঞ্চি আছিলে তাৰে লাষ্ট ডেট আছিলে 13 মাৰ্চ, তথা আজি আছিলে লাষ্ট ডেট। তো বহুত কেণ্ডিডেটে সুধি আছে যে এপ্লাই কৰিব পৰা নাই বা এপ্লাই কৰা লিংক বিচাৰি পৰা নাই, আৰু যিহেতু আজি লাষ্ট ডেট হৈ গৈছে। তো আপোনালোকে এতিয়া টেনশ্যন ল'বলৈ একো নাই। আৰু যিটো এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আৰু ভেটেনেৰি ডিপাৰ্টমেণ্টৰ ৰিক্ৰুইটমেণ্ট, তো এইটো এগ্ৰিকালচাৰটো আছিলে লাষ্ট ডেট 13 মাৰ্চ আৰু ভেটেনেৰিটো আছিলে 15 মাৰ্চ। তো প্ৰথমতে আপোনালোকে 2-3 তাৰিখলৈকে ভালেমান কেণ্ডিডেটে এপ্লাই কৰিলে, তেতিয়া লিংক এক্টিভেট আছিলে। আৰু তাৰপিছৰ পৰা লিংক এক্টিভেট যিটো লিংক হয় সেইটো আপোনালোকৰ ডিএক্টিভেট কৰি দিছে তথা অফ কৰি দিছে অফিচিয়েলি। আৰু তেওঁলোকে যিবিলাক ন'টিছ দিছে ন'টিছখিনি আপোনালোকক মই টাইম টু টাইম জনাই আহিছোঁ। লগতে লাষ্ট যিটো আপডেট আহিছে এখন শ্বৰ্ট ন'টিফিকেশ্যন আহিছে, সেইখন ইয়াতে দিয়া আছে, আপোনালোকে চাব। আৰু ইয়াৰে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে খুলি আহিব। আৰু এইটো যিটো এডভাৰ্টাইজমেণ্ট এইটো আগবঢ়াইছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহিছিলে, আৰু যিটো এপ্লাই কৰা প্ৰচেছৰ লিংক সেইটো গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটত আছিলে। তো সেইটো কাৰণে এইটো ইনভাইট কৰিছে ন'টিছ 12 মাৰ্চ, অৰ্থাৎ কালি আহিছে ন'টিছটো। তো গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা যিখন অফিচিয়েল ন'টিছ দিছে তেওঁলোকে তথা ৰিলিজ কৰিছে, এইখন ইয়াতে উল্লেখ কৰা আছে, দিছ ইজ ফৰ ইনফৰ্মেশ্যন টু অল কনচাৰ্ণ ডেট দ্য পাৰ, ইয়াতে উল্লেখ কৰা আছে আপোনালোকৰ যিটো অনলাইন পৰ্টেলৰ এপ্লাই প্ৰচেছ হয় তাতে ভেৰিয়াছ ভেকেণ্টৰ কথা উল্লেখ কৰিছে। সেইটো হৈছে আপোনালোকৰ ডিৰেক্টৰ অফ এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ডিপাৰ্টমেণ্ট, আৰু ইয়াতে উল্লেখ কৰা আছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট। এই দুটা ডিপাৰ্টমেণ্টৰ ৰিক্ৰুইটমেণ্ট যিখিনি আছিলে সেইখিনি বৰ্তমান হ'ল্ড কৰি দিয়া হৈছে, বৰ্তমান স্থগিত ৰখা হৈছে, লিংক বন্ধ কৰি দিয়া হৈছে। আৰু ইয়াতে আপোনালোকে কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব সেইটো কথা ইয়াতে কোনো জনোৱা নাই। সেই কথাটো ইয়াতে জনাইছে যে আপোনালোকে মাজে মাজে ভিজিট কৰিব দিছে guwahati.ac.in, তো এই অফিচিয়েল ৱেবছাইটত মাজে মাজে ভিজিট কৰিব কৈছে। তো যেতিয়াই হয় তাতে আপোনালোকক আকৌ নতুন এখন ৰিলিজ দিব, ন'টিছ ৰিলিজ দিব, আৰু যেতিয়াই ন'টিছখন ৰিলিজ দিয়ে আপোনালোকক জনাই দিম যে অনলাইন এপ্লাইটো ষ্টাৰ্ট হৈছে। আৰু অনলাইন এপ্লাই ষ্টাৰ্ট হোৱাৰ লগে লগে আপোনালোকক জনাই দিয়া হ'ব তথা ইয়াতে লিংক এক্টিভেট কৰাই দিয়া হ'ব। আৰু কিবা সুধিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে। আৰু এতিয়া আপোনালোকক টেনশ্যন ল'বলৈ একো নাই, বৰ্তমান যোনখিনি কেণ্ডিডেটে এপ্লাই কৰিলে তেওঁলোকৰো একো নাই, আৰু যোনখিনি কৰা নাই তেওঁলোকে নিশ্চয় কৰিব পাৰিব, নতুন লিংক আহিব যেতিয়াই এপ্লাই কৰিব পাৰিব। আৰু এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, কিবা সুধিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।